আজি দোকানত বহি বহিয়ে আৰম্ভণিটো কৰিছোঁ। প্ৰথমতে সকলোকে নমস্কাৰ জনাইছোঁ, লগতে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, কিছুমান মানুহক আমি ডাইৰেক্ট সহায় কৰিব নোৱাৰিলেও ইনডাইৰেক্টকৈ সহায় কৰিব পাৰোঁ। এই কথাষাৰ মই কিয় কৈছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক, চাই থাকিলে গম পাব। এইফালে মাছ বনাই আছোঁ, দেখুৱাইছোঁ অকণমান আপোনালোকক। কি মাছ বনাইছোঁ গম পাবই আৰু। মোক মানে কেনেকুৱা মানুহে বস্তু দিয়ে চাই লওক। এইয়া খুইদেউ আমাৰ মাজে সময়ে এনেকুৱা তাজা তাজা বস্তু দিয়ে। কচুলতি, তেলি কচু, এয়া বাঁহগাজ, এইয়া হৈছে ভেদাইলতা, হয় নহয়, নৰসিংহ, ঢেকীয়া, তাজা তাজা বস্তু লৈ আহিছে। এইফালে খুইদেউ ছোৱালীজনীও আছে লগত। মাকে জীয়েকে মোক এনেকুৱা বস্তু দিয়েহি মানে, আৰু মই মানে খাই ভাল পাওঁ, লৈও ভাল পাওঁ, লগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিও ভাল পাওঁ। সেইটো আমাৰ মিনুটো, আমাৰ মিনু ঘূৰি ফুৰিছে। এইটো ঘূৰি ফুৰিছোঁ। এই মিনু, এই মিনু, মিনু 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 খুইদেউ ভাল লাগিলে দেই, আজি আপোনাক অকণমান দেখুৱাই দিছোঁ। বন্ধু বান্ধৱীসকল, বনাবলৈ লৈছোঁ মাছ। এয়া তিনিটা দেখিছে নহয়, কি মাছ বাৰু আপোনালোকে কমেণ্ট কৰি জনাবচোন। যে কি নহওক, মই যে অলপ আগত ক'লোঁ আপোনালোকক যে আমি কিছুমান মানুহক ডাইৰেক্ট সহায় কৰিব নোৱাৰিলেও ইনডাইৰেক্টকৈ পাৰোঁ। এই যে মানুহগৰাকী আৰু লগতে ছোৱালীজনীও দেখিলে আপোনালোকে, তেওঁলোকে কিছুমান শাক পাচলি এনেধৰণে বিকে, আমাৰ গাঁওখনত চবতে বিকি থাকে। তেওঁলোকক আমি ডাইৰেক্ট ধৰক এগালমান পইচা দি সহায় কৰিব নোৱাৰিলেও এনেধৰণে তেওঁলোকে যিবিলাক বস্তু বিকিবলৈ আহে সেয়াকে লৈ আমি সহায় কৰিব পাৰোঁ। যদি বস্তুটোৰ দাম হয় 10 টকা, মই এনেই থুলমূলকৈ কৈছোঁ, আমি তাতে আৰু 10 টকা দিব পাৰোঁ, নহয়নে? মই বেছিভাগ মানুহক এনেধৰণেই সহায় কৰোঁ। মানে সহায় কৰোঁ কি, তেওঁলোকৰ দামটো যদি 50 টকা হয়, মই তাতে যি পাৰোঁ মোৰ শক্তি অনুযায়ী মই আৰু অকণমান বেছিকৈ দি লৈ আহোঁ। ঠিক তেনেধৰণে আমি সকলোৱে যদি ভাবোঁ যে যিবিলাক আমাৰ অকণমান আছেই দিয়কচোন, যিবিলাকৰ একেবাৰে নাই, আমি তেনেধৰণে যদি সহায় কৰোঁ, সঁচাকৈয়ে কিবা নহয় কিবা এটা উপকৃত হ'ব। বজাৰখনত যেতিয়া আমি শাক পাচলি ল'বলৈ যাওঁ, যিজন একেবাৰে দুখীয়া নিচলা তেখেতৰ পৰা কিনিব লাগে, কাৰণ কিছুমান নামী দামী বেপাৰী বহি থাকে, তেওঁলোকৰ ওচৰলৈ সকলোৱে যায়, কিন্তু একেবাৰে দুখীয়া নিচলা আপোনাৰ অকণমান মানে চলিবলৈ অসুবিধা তেনেকুৱাবিলাক বেপাৰীৰ ওচৰলৈ সকলোৱে নাযায়। যদি আমি মন কৰোঁ, তেনেকুৱা মানুহক আমি ইনডাইৰেক্টকৈ সহায় কৰিব পাৰোঁ, নহয়নে? আপোনালোকৰ মতামত জনাব। মই যেতিয়াৰ পৰা ডাঙৰ হৈছোঁ বা এনেধৰণে আপোনাৰ অকণমান মানে বুজি পোৱা হৈছোঁ, তেতিয়াৰ পৰা এনেধৰণে কৰি আহোঁ। যিসকলৰ একেবাৰে অৱস্থা নাই, আমিও ধৰক বা ময়ো বহুত থকা মানুহ নহয়, যি আছে তাকে অকণমান কাৰোবাৰ প্ৰতি যদি আমি আগবঢ়াওঁ, কিবা এটা ভাল লাগে দিয়কচোন। তেনেধৰণে সকলোৱে যদি ভাবে, তেতিয়া চাবচোন আৰু লোকক সহায় কৰি চাব, দুখীয়া মানুহক নিজকে বহুত সুখী যেন লাগে। মোৰ কিন্তু তেনেকুৱাই ভাৱ হয়, আপোনালোকৰ কেনে হয় নাজানো। কথা কৈ থাকোঁতে এইফালে ভোল চব্জি সিজিলেই, মাছো ফ্ৰাই কৰি ল'লোঁ। এতিয়া ধুনীয়াকৈ ভোলৰ লগত মিশ্ৰণ কৰিম, খাই বহুতেই টেষ্টি লাগিব, আপোনালোকে দেখোঁতেই গম পাইছে। আৰু লগতে মোৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিছে সেয়াও জনাব, আৰু মই কোৱা কথাবিলাক আপোনালোকৰ কেনেকুৱা লাগিছে সেইটোও জনাব। মানে পাৰিলে আমি কাৰোবাক অকণমান সহায় কৰিব লাগে, আৰু সহায় কৰি চাবচোন, নিজকে বহুত ভাল লাগে। লগতে মোৰ মাছৰ চব্জিখন হৈ গ'ল ভোল দিয়া। আজিলৈ আহিছোঁ সকলোকে, বাই বাই।